মই বহি দিওঁ সিচুৱেশ্যনটো ক'ব লাগে ৰজাঘৰীয়া কাম নাই সাংবাদিক নিব বন্ধ কৰিব লাগিব সাংবাদিক নিব বন্ধ কৰিব লাগিব দুষ্কৃতিকাৰীৰ কোনো দল নাথাকে গতিকে দুষ্কৃতিকাৰীয়ে সাংবাদিকক মারপিট করা ঘটনাটো অত্যন্ত বেয়া ঘটনা ডেফিনেটলি যিকেইজনে এই ঘটনাত লিপ্ত হৈছে তেওঁলোকে উচিত শাস্তি পাব মই সাংবাদিকসকলক মানে আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ আৰু অনুৰোধ কৰিছোঁ আপোনালোকে ধৰ্মঘট যাতে বন্ধ কৰে আৰু আপোনালোকে যিখিনি কয় আমি আলোচনা কৰোঁ বৰ্তমান আমাৰ নিৰাপত্তাহীনতা যাওক আমি নগাঁও পুলিচক কম আৰু যদি কথাটো কৈছোঁ মই আমি যদি চিনি নাপাওঁ বিজেপি কর্মী ফলৰ পৰা আপোনালোকৰ ওপৰত কোনো ধৰণৰ আক্ৰমণ নহয় বুলি মই অন্তত প্ৰতিশ্ৰুতি দিব পাৰোঁ তিনি চাৰিজন সাংবাদিকক অস্বীকাৰ নকৰোঁ স্বীকৃতি নাপাওঁ তথাপি আপোনালোকে অস্বীকাৰ নকৰোঁ এটা কথা কৈছোঁ উচিত বিচাৰ গতিকে আপোনালোকে এইটো পাৰিলে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ